আদিম বুলি কৈছিলোঁ, কিনা নাম বোধ কৰোঁ মই ওপৰৰ পৰা চাইছিলোঁ। চাৰিটামান কবিতা আছে, এই কবিতাবিলাক আধুনিক জীৱনৰ আশা হেঁপাহ পোৱা নোপোৱা দুখ বেদনা আছে, খুব ভাল লাগিছে। মই অব কৈছোঁ খুব পঢ়িছে প্ৰিয়বৰ্ণ সমীপেশু নামৰ যিটো তেওঁৰ কবিতা, তাত শেষৰ বাক্যটো শেষৰ দুখাৰি মোৰ চকুত পৰিছিল। মৰা নখত কোনে ওলাব তেজ ৰঙা জেতুকা ৰব। মই ভাবিছোঁ যে কিতাপখনৰ বোধ কৰোঁ তাত আত্মাই লুকাইছে, সেই দুখাৰি বাক্যখনত পৰিছে। মহাকাব্যৰ আদিপাঠ নামৰ যিখন বিপদজ্যোতিৰ কবিতা আছিলে, মই পাণ্ডুলিপিটো লিখি দিছিলোঁ, কাৰণ বিপদৰ আখৰ খুব ধুনীয়া কিন্তু ইমান ফুলা ফেচে ধৰিব নোৱাৰিলে। কলকাতালৈকে পঠিছিল পূৰ্ণেন্দ্ৰ পত্ৰী, তেতিয়া আমাৰ প্ৰজন্মৰ কবিতা পঢ়া মানুহবিলাকৰ কাৰণে পূৰ্ণেন্দ্ৰ পত্ৰী বা জীৱনানন্দ দাস এইবিলাক মানে খুব ৰোমাঞ্চকৰ নাম। সেই প্ৰেছলৈ পঠিওৱা কবিটো মই, সেইকাৰণে মোৰ বিপদজ্যোতি শইকীয়াৰ কবিতাবিলাক মনতেই আছে। জীৱনটো অভিনয় হ'লে হোৱা হ'লে কিমান ভাল ভাল আছিল, অভিনেতাৰ দৰে বাছি ল'লোহেঁতেন সংলাপ অলপ অশ্ৰু অলপ হাঁহি এনেকুৱা। আৰু আমাৰ ওপৰৰ প্ৰজন্মই ৰবীন্দ্ৰনাথ নজৰুল এইবিলাকৰ কবিতা বা এইবিলাকৰ সাহিত্যই আলোড়িত কৰিছিল আমাক, আমিও কৰিছিলোঁ হয়তো, কিন্তু আমাক আলোড়িত কৰিছিল বিশেষকৈ জীৱনানন্দ দাসৰ কবিতা। মাথাৰ ভিতৰে স্বপ্ন নহয় কোনো এক বোধ কাজ কৰে, স্বপ্ন নহয় শান্তি নহয় ভালোবাসা নহয়, হৃদয়ত এক বোধ জন্ম হয়, আমি তাকে এৰা পাৰিতে এৰাতে। সেই ধৰণৰ চুল তাৰ কবেকাৰ অন্ধকাৰ বিদিচাৰ নিশা অলপ অলপ মনত পৰিছে। আমাৰ বিপুল যদি বিপুল শৰ্মাটো খুব গোটেইখিনি মনত আছে চাগে, নাটৰৰ বৰ্ণনাত আছে। গতিকে যিয়ে নহওক, অসমীয়া কবিতাৰ বহুত উত্তৰণ ঘটিছে। আমি সেই সময়ত নীলুং কুমাৰৰ কবিতা, সময়টো তেতিয়াই গম পাব মই কবিতাটো দুখাৰি ক'লে, জেপত ত্ৰিছ পইচা এটা চিগাৰেটৰ দাম, ত্ৰিছ পইচা চিগাৰেট পোৱাৰ দিনৰ সময়ত লিখিছিল চাগে, জেপত ত্ৰিছ পইচা এটা চিগাৰেটৰ দাম, এটকা থকা হ'লে ফটিকাই পালোহেঁতেন মাতাল হোৱাবলৈ, মাতাল হ'বলৈ ইমান খঙাল, মাতাল হ'বলৈও পইচা নাই ইমান খঙাল, মাথো হৃদয়খন আছে তাৰেই কিনিব পাৰিমনে ভালপোৱা মাতাল হোৱাকৈ, মাতাল হোৱাকৈ ভালপোৱা কিনিব বিচাৰিছিল কবিয়ে। যি নহওক, সেই প্ৰজন্মৰ পৰা আহি আহি আমাৰ ৰঞ্জিত পাটগিৰিলৈকে কবিতাৰ, অসমীয়া কবিতাৰ যথেষ্ট উত্তৰণ ঘটিছে। মই ইমানো কবিতা চৰ্চা কৰা নাই যে আপোনালোকৰ সন্মুখত, বিশেষকৈ ইয়াতো মই দেখিছোঁ কেইবাগৰাকী কবি আছে, গতিকে তেওঁলোকৰ আগত এই আমাৰ গৌতম শৰ্মাই পোৱা দি ভূপেন হাজৰিকা আৰু জুবিন গাৰ্গৰ পিছত গান গাব দিয়াৰ দৰে কথা। আচলতে ইমান সকল জ্ঞানী গুণী ব্যক্তিৰ আগত ভাষণ দিবলৈ পোৱাটোৱে মোৰ বাবে এটা ধৃষ্টতা ধৰণৰ কথা হৈছে। যিয়ে নহওক, ৰঞ্জিত মোৰ সহকৰ্মী, গতিকে মই অতিথি নহয়েই, আচলতে মোৰ ঘৰৰে মানুহ। ৰঞ্জিতক মই শুভেচ্ছা জনাইছোঁ আৰু এম আৰ পাব্লিকেশ্যনৰ অপূৰ্বক মই ধন্যবাদ আৰু বাৰিষা আমাৰ চোতাললৈ পাগলাই দিয়া আহে, বাৰিষা আমাৰ চোতাললৈ পাগলাই দিয়া আহে, কাঠিত বহে মজিয়াৰ কাঁহীৰ পুঠে পাগলা দিয়া, আমাৰ পুখুৰী পাগলা দিয়া, আমাৰ পথাৰ পাগলা দিয়া, আহাৰৰ পাহাৰৰ পৰা নামি আহে দুখৰ পাগলা দিয়া, আমাৰ নিৰ্বাচন পাগলা দিয়া, আমাৰ ভোট পাগলা দিয়া, আমাৰ প্ৰতিনিধি পাগলা দিয়া। বাৰিষা বৈ থাকে আইদু চকুত দুখন পাগলা দিয়া। আৰু কিবা ক'ব লাগিব জানো, মই এই গ্ৰন্থখনি উন্মোচন হোৱা বুলি ঘোষণা কৰি আপোনাক তাকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইষ্ট দেৱতাগৰাকী, ই লাগিলে ব্ৰহ্মপবিত্ৰ পুৰাণেই হওক, ভাগৱতেই হওক, বা যিকোনো ধৰণৰ ধৰ্মগ্ৰন্থৰ মাজেদি সেই ইষ্ট দেৱতা আহিলে যেন আমি সদায় লগ পাওঁ, স্পৰ্শ কৰি এনেকুৱা যেন অনুভৱ হয়। আৰু নামঘৰত গ'লে মোৰ এনেকুৱা ভাৱ হয়, ক'তা নামঘৰততো আমাৰ পৰম কৃষ্ণ নাই, কি আছে তাত আছে ভাগৱতখন, তাত আছে দশমখন, তাত আছে গীতাখন, অৰ্থাৎ গীতাখন স্পৰ্শ কৰিলে ভাগৱতখনক যদি স্পৰ্শ কৰোঁ তেতিয়া এনেকুৱা অনুভৱ হয় মই যেন স্বয়ং কৃষ্ণ পৰম ব্ৰহ্ম মই যেন লগ পাইছোঁ, মই যেন স্পৰ্শ কৰিছোঁ। এজন যেতিয়া আমি মছজিদলৈ যাওঁ একেই কথা, তাতো
হযরত মুহাম্মদের না পাও, তাহলে আল্লাহ বলো না পাও, আমি কি পাও? আমি পাও সেই পবিত্র কোরআন গ্রন্থখন, যেখন গ্রন্থৰ মাজেদি আমি সেই দুগৰাকীৰ স্পৰ্শ অনুভৱ কৰিব পাৰোঁ। ইষ্ট দেৱতাগৰাকী যি লাগিলে ব্ৰহ্মপবিত্ৰ পুৰাণেই হওক, ভাগৱতেই হওক, বা যিকোনো ধৰণৰ ধৰ্মগ্ৰন্থৰ মাজেদি সেই ইষ্ট দেৱতাকে যেন আমি সদায় লগ পাওঁ, স্পৰ্শ কৰি দুবাৰ যেন অনুভৱ হয়। আৰু নামঘৰত গ'লে মোৰ এনেকুৱা ভাৱ হয়, ক'তা নামঘৰততো আমাৰ পৰম কৃষ্ণ নাই, কি আছে? তাত আছে ভাগৱতখন, তাত আছে দশমখন, তাত আছে গীতাখন। অৰ্থাৎ গীতাখন স্পৰ্শ কৰিলে, ভাগৱতখনক যদি স্পৰ্শ কৰোঁ, তেতিয়া এনেকুৱা অনুভৱ হয় মই যেন স্বয়ং কৃষ্ণ পৰম ব্ৰহ্ম মই যেন লগ পাইছোঁ, মই যেন স্পৰ্শ কৰিছোঁ। এজন যেতিয়া আমি মসজিদলৈ যাওঁ, একেই কথা, তাতো হজরত মোহাম্মদত নাপাওঁ, তাতো আল্লাহ বলক নাপাওঁ, আমি কি পাওঁ? আমি পাওঁ সেই পবিত্র কোরআন গ্রন্থখন, যেখন গ্রন্থৰ মাজেদি আমি সেই দুগৰাকীৰ স্পৰ্শ অনুভৱ কৰিব পাৰোঁ। সংবাদ ক্ষেত্ৰতে ব্যস্ত হৈ থাকিবলগা কেনেধৰণে লিখাইছিল আৰু কি পাব কবিতা পুথিখনত যিসকল পাঠকে পঢ়িব কি বিচাৰি পাব বুলি ভাবে? সাংবাদিকতা হিচাপে ব্যস্ততাটো থাকে, তাৰ মাজেদি যিখিনি সময় পাওঁ কবিতা চৰ্চা কৰি আহিছোঁ। এই কিতাপখনত মোৰ যোৱা 10টা বছৰত লিখা কবিতা, কেইবাটাও কবিতা আছে, তাৰ ভিতৰত প্ৰকাশিত কবিতাও আছে বা অপ্ৰকাশিত কবিতাও আছে। আৰু কিতাপখনত খুব সাধাৰণ মানুহৰ জীৱন যন্ত্ৰণা সন্দৰ্ভত আছে। আৰু এই কিতাপখনত আপোনাৰ হীৰেণ গোহাঁই ছাৰৰ এটা পাতনি, এটা দীঘলীয়া পাতনি এটা সন্নিৱিষ্ট আছে, গতিকে পাঠকে নিশ্চয় কিতাপখন আদৰি ল'ব। আৰু গুৱাহাটী আমাৰ পাব্লিকেশ্যনে এই কিতাপখন প্ৰকাশ কৰিছে। কবিতাসমূহত মূল বিষয় কি হিচাপে আছে? গতিকে খুব এটা গ্ৰাম্য জীৱনৰ, এটা জীৱন যন্ত্ৰণা, গ্ৰাম্য জীৱনৰ বা তেনেকুৱা মানুহৰ খুব খাতি খোৱা মানুহৰ সমস্যাবিলাক কেনেকুৱা, এইবিলাক খুব তেনেকুৱা ধৰণৰ দাঙি ধৰিছে, বা নগৰকেন্দ্ৰিক জীৱনৰ কিছুমান চিত্ৰ তাত দাঙি ধৰাইছে কবিতাখিনি।